হায়দৰাবাদত আছে বুলি কৈছে কিন্তু মই জেগা জুগলিটো নামটো নাজানো তেওঁ কোনোবাই বেংক এটাত আছে বুলি শুনিছোঁ আকৌ অসুখ হৈছে বুলি কোৱাৰ কাৰণে হস্পিটেল নিলে হস্পিটেলৰ পৰা এতিয়া দেওবাৰ দিনা এটাৰ নি ডেৰটা বজাৰ পৰা নিউদেশ হৈছে বুলি আমি খবৰটো পাইছোঁ তেতিয়াৰ পৰা খবৰ খাব কৰি আছোঁ মোমাইঘৰত তাত খবৰ লৈ আছে আৰু কেছ দিবলৈ কৈছোঁ কেছ দিছে বুলি কৈছে কিন্তু কি অনুসন্ধান হৈছে কি কৰিছে এতিয়ালৈকে আমি একো খবৰটো পোৱা নাই সেইকাৰণে আপোনালোকক জনালোঁ আৰু আমাৰ অসমৰ হেমন্ত বিশ্ব ডাঙৰীয়াদেৱেও এই সন্দৰ্ভত অকণমান আমাক সহায় কৰি ল'ৰাটোক যেন গৃহলৈ অনাটো সুবিধা কৰি দিয়ে মোৰ সেইকণেই অনুৰোধ ল'ৰাটো হাইদেৱাট এটা আছে বুলি আমি জানো তাতে আছে বুলি কোনোবা কোম্পানী এটাত কাম কৰি আছিলে কিবা বেংক এটাত সেই বেংকটো বোলে বন্ধ আছে বুলি কোৱা শুনিছোঁহে আমিতো দেখাগৈ নাই কিন্তু শুনি থাকোঁ যে বেংকটো বন্ধ সি ৰখীয়া হিচাপে থাকে তাৰ পাছত এতিয়া আজি যোৱা বুধবাৰ দিনাখিনি কিবা অসুখতাত পৰি গ'ল পৰি গ'ল নিজেই গৈছেনে মৰাগতে নিছেনে মেডিকেল লৈ গ'ল কিন্তু মেডিকেলত চিকিৎসা কৰি থাকোঁতেই চিকিৎসা কৰি থাকোঁতে দেওবাৰ দিনাখনি হঠাতে এটাম বজাৰ পৰা নাই বুলি খবৰ পাইছোঁ আমি তাকে আমি অনুৰোধ কৰোঁ চৰকাৰতে যাতে আমাৰ অসম চৰকাৰে তেখেতে আমাক যাতে সহায় কৰি জীৱন উদ্ধাৰ কৰি দিয়ে তেখেতৰ ওচৰত এই প্ৰাৰ্থনা আমাক আপোনাক ল'ৰাজন মানে মামাক আছে মোৰ দাদা মাজজন দাদা প্ৰত্যেক দুজন আছে তাত তেওঁ কি বুলি জনাইছিলে তেওঁলোকে আমাক আমি নাচি দেই দামীদিনা ভাগত আছিলে ঘৰতে খবৰ দিছে যে ল'ৰাটোৱে ক'লে মামা মই জুচ এটা খাওঁ জুচক আনি দিয়ক সিহঁতে কোৱা মতে সেই বুলি ক'লত সি জুচ আনিবলৈ গৈছিলে জুচ আনি তাক নেপালেহি কেনি গ'ল কি হ'ল তেতিয়া নাই সি ফোন কৰিছে ঘৰলৈ বোলে যে এনেকৈনে মোক পঠায় এতিয়া সি নাইকিয়া ৰুমত ইহঁত চিটত চিটত নাই বুলি কৈছে তাৰপৰা বিচৰা বিচৰি কৰিছে ইমানতে আমি গম পাওঁ আৰু তাৰ নামটো কৈছোঁ বিজয় দাসত্ৰিছ বছৰ হয় এনেকৈ কোম্পানী তাত কাম কৰি আছে তাৰপিছত তাৰ বিশেষ এটা অসুবিধা অসুখ হ'ল অসুখ হওঁতে আমি ফোনত যোগাযোগত আছোঁ ফোনত যোগাযোগ যেতিয়া কৰি আছোঁ তেতিয়া তাৰমানে অসুখটো উঠিছে আৰু বহুতো উঠাৰ লগে লগে আমি ইয়াৰ পৰা ফোনত কৈছোঁ যে আপুনি কোনোবা মানুহজনৰ লগত যোগাযোগ কৰি এডমিটেড মেডিকেল যাওক তেনেকুৱাতে মানে তেওঁ সম্বন্ধীয় মামাহঁত তাত ওচৰতে আছিলে মামাহঁতৰ সহায়ত তেওঁ মেডিকেলত গ'ল মেডিকেলত তেওঁ চিকিৎসা কৰি আছিলে চিকিৎসাৰ পৰাই তিনিদিন চিকিৎসা কৰি থকাত তাৰপৰা তিনিদিনৰ দিনা ইয়াৰ পৰা নিজৰ মোমায়েকে প্লেইনত টিকেট কাটি তালৈ তেওঁক অনাৰ ব্যৱস্থা কৰিবৰ কাৰণে গৈ আছিলে গৈ থাকোঁতে বাটতে তেওঁ খবৰ পালে যে তাত যিজন মোমায়েকে তেওঁ চিকিৎসা কৰি গাৰ্জেন হিচাপে তাত চিকিৎসা কৰাই আছিলে তেখেতৰ পৰা গম পালে বোলে দিনৰ এটামান বজাত বিশেষ তেওঁৰ মুখে শুনামতে এটা বজাত তেওঁ বোলে যিজন চিকিৎসা হৈ আছে তেখেতে ক'লে বোলে মোক পানী বা জুচ এনেকৈ কিবা এটা খাব মন গৈছে আপুনি লৈ আহক দোকানৰ পৰা তেনেকৈ বুলি যাওঁতে সি মোমায়েকে কোৱা মতে খুব দহ মিনিট পোন্ধৰ মিনিট সিমান সময়ত দোকানৰ পৰা ঘূৰি অহা সময়কণ আৰু দোকানৰ পৰা ঘূৰি অহা সময়খনৰ ভিতৰত তেখেতে আহি পেলাই চাইছে যে মোবাইলটো নিয়া নাই আৰু মোবাইলটো গাঁৱৰ তলত থৈ গ'ল আৰু তেখেত মানুহজন ইফালে সিফালে চালে কোনো পোৱা নাই তাৰ পৰা পাছত ইয়াৰ পৰা যিজন মোমাই গৈছে তেওঁলোক ফ্লাইটত গৈছে ফ্লাইটত গৈ ৰাতি চাৰে সাতটা বজাত তাত পাইছেগৈ পোৱাৰ পাছত থানাত এজাহাৰ দিলে তাৰ মোমাইহঁতে এজাহাৰ দিয়াৰ পাছত কালি পৰ্যন্ত থানাই কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু মেডিকেল কৰ্তৃপক্ষই তাৰ কোনো তেওঁলোকে জনাইছে যদিও মেডিকেল ব্যৱ কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আমি এটা কথাই জানিব বিচাৰিছোঁ যে মেডিকেলত হয়তো আমি ইয়াৰ পৰা দেখা নাই যদিও তাত উন্নতমানৰ এখন চিকিৎসালয় হ'ব তাত চি চি টিভি কেমেৰা থাকিব চি চি টিভি ফটেজ ওলালে হয়তো মেডিকেলৰ ভিতৰত মানুহজন অনুসন্ধান নিৰুদ্দেশ হৈছে নে না মেডিকেলৰ পৰা ওলাই গৈছে সেই কথাটো আমাক স্পষ্ট ধাৰণাটো হ'লে আমি বিচাৰিব বা যিসকলে তাত বিচাৰি আছে তেওঁলোকৰ কাৰণেও এটা সুবিধা হয় কিন্তু এইটো আমি একো অনুসন্ধান পোৱা নাই যে মেডিকেলৰ ভিতৰতে মানুহজন নাইকিয়া হৈছেনে নে মেডিকেলৰ গেটো বাহিৰ বাহিৰলৈ গুচি গৈছে গতিকেলৈ মই এইটো ক্ষেত্ৰত এতিয়ালৈকে আমি একো ধৰিব পৰা নাই প্ৰশাসনলৈ কিবা প্ৰশাসনৰ মানে তাত যি যিকেইজন ব্যক্তিয়ে প্ৰশাসনৰ লগত যোগাযোগ কৰি আছে আমি তেওঁলোকৰ মুখেৰে জানিব মতে কালিলৈকে তেওঁলোকে একো কেছটো ল'ব বিচৰা নাই আৰু মেডিকেল কৰ্তৃপক্ষই একো হেৰি কৰিব পৰা নাই গতিকে আমি এটা অনুৰোধ কৰিম বা দাবী জনাম যে অতি শীঘ্ৰে মানে কি মেডিকেল কৰ্তৃপক্ষ আৰু প্ৰশাসন মিলি সেই ল'ৰাজন মেডিকেলৰ পৰা কেনেকৈ বাহিৰ হৈ গৈছে বা মেডিকেলৰ ভিতৰতে ল'ৰাজনক কিবা এটা বেলেগ এক্সিডেণ্ট বা দুৰ্ঘটনা হৈছে নেকি তাৰ এটা নিৰ্দিষ্ট তাৰমানে সন্ধান এটা আমাক দিয়ে যেন অসম চৰকাৰেও এই ক্ষেত্ৰত আমাক অকণমান সহায় কৰি ল'ৰাজনৰ প্ৰকৃত অনুসন্ধান বা প্ৰকৃত কি হৈছেনো তাৰ এটা সুস্থ সন্ধান দিলে আমাৰ পৰিয়ালটোৱে নথৈ সুখী হ'ম